Narangi Army Campot, Bilasita Protimuti Unmuson, Protimuti to Mukolikor, Mukumati Doctor Himoto Bissohormai. Bronze Nerman Kora, Jose, Hulofudu Chota, Protimuti to Arionusanopole kept under Honkara, her Bilasit Borpogon, Nato. Borpogon or Protima, Aru Sohits Maroketa, Henabaho, Bahinir, a Narangi Stito Saunit, Udbudhon Koribulu. আমাৰ সকলোৰে সৌভাগ্য হল এই প্ৰতিমা স্থাপন 400 বছৰ জন্মজয়ন্তী পালনত আমি আৰম্ভ কৰা এটা ক্ৰমৰ এক মহত্বপূৰ্ণ মাইলৰ খুঁটি ফেব্ৰুৱাৰী মাহত আমি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰিয়াক আহ্বান জনাম জোৰহাটৰ হলুঙা পাৰত আমি যে লাচিত বৰফুকনৰ সুউচ্চ প্ৰতিমা নির্মাণ কৰিছো তাক উদ্বোধন কৰিবৰ বাবে আমি ভাৰতীয় সেনা আৰু অসম চৰকাৰৰ স্কিল ডেভেলপমেন্ট মিশনৰ উদ্যোগত এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং কৰিছো